I'm not the girl that I used to be. Sometimes I'm more than words. I'm beyond what I once was. I don't believe in love, hey, hey. If I want something, I got it, hey, hey. Oh baby, I need you, love me, hey, hey. Cause your love, I cannot buy it. Wasn't real with you, boy. Real, wasn't real with you, boy. You won't give me too much chances. I don't care, I'm fine, I'm fancy brighter. Yeah, yeah, oh boy, I'm telling goodbye, I'm telling goodbye. Yeah, oh boy, I'm telling goodbye, I'm telling goodbye. এখনি ভাইদে জয় শম্ভু পুৰা আজি পুৰা এনজয় দি আছে পুৰা নেচাৰেল প্লেছত ভাল লাগিলে পুৰা এনজয় দিছে গছে চছে চবৰে ওপৰে চোপৰে আল্টিমেট মানে সেক্সি চাইল্ডহুড মানে একদম ৰাণী মুখাৰ্জী ফাইনেলি আমি গোগামুখ পালোহি আমি টোটেল মেম্বাৰ আছিলোঁ আমি আমাৰ ঘিলামপাৰ 4জন বাকী বিহপুৰীয়া পৰা 4জন নে 5জন আহিছে বাকী পূবালী আৰু দিব্য এইফালে পূবালী মানে পূবান আৰু দিব্য এইফালে ORS খাব গ'ল বাকী এজন আমাৰ ভাৰ্গৱ ভকত বাকী আমাৰ বাইকখন তাত আছে মেগি চেগি লৈ হ'ল বাকী ভিডিঅ'টো মই ভাবিছোঁ পাৰ্টকৈ দিম পাৰ্ট 1 পাৰ্ট 2 পাৰ্ট 3 মানে কি গগৈ ৰিটাৰ্ণ 1 গগৈ ৰিটাৰ্ণ 2 ডন নম্বৰ 1 কিবাকিবি থাকে যে সেইবিলাক দি দিম আৰু কিবাকিবি আংকিলি পাংকিলি আপোনালোকে চাই থাকক শেষলৈকে ভিডিঅ'টো আজি প্ৰথমতে কৈ দিছোঁ আপোনালোকে যদি মোক চেনেলটো ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'বিলাক লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰি দিব আৰু গতিকে ইম্পৰ্টেণ্ট কথা হ'ল মোৰ ভিডিঅ'বিলাকত যদি আপোনাৰ কিবা ভুল দেখিছে সেইবোৰ আঙুলিয়াই দিব যাতে মই ইয়াত থাকি জুই আঙাঠা ফুচুঙা ভিডিঅ' বনাব পাৰোঁ টাটা বাই বাই ব'লক এতিয়া আমি যাম বৰলা তিনিআলি তাৰ পৰা ভিতৰলৈ সোমাম কিমান দি খোজকাঢ়িব লাগিব ঠিক নাই গতিকে OS খাবলৈ যোৱা মানুহকেইটাক মাতি লওঁ OS খাব মানুহ আহি পিনি পাৱাৰ খাই আছেহি আমি এনেকুৱা আমি ল' বাজেট মানুহ এইবিলাকে লৈছোঁ আৰু উপায় নাই গোৱামুখ টাউনখন পূৰা ব্যস্ত দিয়ে আজি একদম বিজি ফাইনেলি আমাৰ ফাৰ্ষ্ট ষ্টপে আছে এডোখৰ হলকবাৰী নে কি কয় তাত বহিছোঁ ইয়াৰ পৰা আমি যাম দুখন গাড়ীত আমাক ডাইৰেক্ট ৰখাবগৈ আপোনাৰ য'ৰ পৰা আমি ট্ৰেকিং কৰিম তাত ৰখাবগৈ তাৰ পৰা আমি ট্ৰেকিং কৰিম কমচে কম কিমান আৱাৰ্ছ লাগিব আমাৰ ট্ৰেকিং কৰোঁতে এনেই 2 ঘণ্টামান লাগিব ন আমি খোজ পাহাৰ বগাওঁতে 1.5 ঘণ্টা 2 ঘণ্টামান লাগিব বুলি কৈছে তাৰপৰা আমি তাত গৈ চাই লওঁগৈ তাৰপৰা বাকী দেখা যাওক বাকী ক্লিপখিনি দেখাই যাম আপোনালোকক পাহাৰ বগোৱা চগোৱা মই পাৰ্টকৈ দিম বুলি কৈছোঁ আপোনালোকক আমুক ৰিটাৰ্ণ কিবা ফাইনেলি আমি ইয়াৰ পৰা ষ্টাৰ্ট দিলোঁ জাৰ্ণি আমি ইয়াৰ পৰা গাড়ীয়েদি যাম আপোনাৰ য'ৰ পৰা ট্ৰেকিং কৰিব পাৰি তালৈকে গাড়ীয়েদি যাম তাৰপৰা আমি বঢ়িয়াকৈ ট্ৰেকিং কৰি ষ্টাৰ্ট দিম ইয়াৰ পৰা 3 কিলোমিটাৰ হ'ব বুলি কৈছে বাটত কেৰাচিন তেল ল'ব লাগিব কাৰণ জুই থোৱাৰ কথা আছে বাকী গৈ থাকোঁ বোলো ইয়াত ইমানকৈ নেদেখাওঁ তাত গৈ পিনে দেখাম মোৰ আমাৰ এখন গাড়ীত আছে এইকেইজন সন্থা আছে আমাৰ নামবিলাক পিছত ক'ম বগাই থাকোঁতে ক'ম আৰু পিছৰ গাড়ীখনত আৰু 5জন আছে আৰু দাদা মা গৈ আছোঁ বোলক তাত দেখামগৈ বাকীখিনি ফাইনেলি আমি আহি ট্ৰেকিং কৰা লোকেশ্যনটো পালোহি ইয়ালৈকে আমি গাড়ী আহিলোঁ আমি টোটেল 10জন যাম এতিয়া চব বেগ চেগ চব ৰেডি মেগী কিমান ল'লে মোৰ বেগতো আছে কেইবাদিনমান চব ৰেডি এতিয়া পাৰ্চটা আছে দাদাকেইজন নাম মই নাজানো দেখি চবকে এবাৰ দেখাই দিছোঁ কোন যাব বৰ্তমানত ব্যস্ত এইবিলাক বেগ চেগ উলিয়াই আছে দাদাহঁতে দাদাহে যাব আপোনালোক আমি ইয়াৰ পৰা ট্ৰেকিং দিম আৰু আল্টিমেট সেক্সি জুই ফুচুঙা আঙাঠা চব প্লেচ এইবিলাক আহিব পাৰে মই ডেছক্ৰিপশ্যনত গোটেই লিংকটো দি দিম ক'ৰ পৰা কেনেকৈ আহিব পাৰিব আপোনালোকে একদম আল্টিমেট মানে একেবাৰে ৰাণী মুখাৰ্জী আমি জাৰ্ণি ষ্টাৰ্ট দিলোঁ ট্ৰেকিং আমি টোটেল 10জন গৈ থাকোঁ বাৰে বাৰে এইটো হয়তো মই পাৰ্টকৈ আপোনালোকক দিব পাৰিম হয়তো বহুত লম্বা হ'ব কি আমাৰ ভিডিঅ'টো মানে
ৱাটাৰফলটো পাওঁতে এনেকৈ আমাৰ 1-2 hours লাগিব। চ' দেখা যাওক মই পাৰ্টকৈ দিব পাৰোঁ নে এটা পাৰ্টতে দিব পাৰোঁ, আপোনালোকে চাই থাকিব লাষ্টলৈকে। তথাপিও Wasn't real with you, boy. Real, wasn't real with you, boy. You won't give me too much chances. I don't care, I'm fine, I'm feeling brighter. Yeah, yeah, oh boy, I'm telling you goodbye, I'm telling you goodbye. Yeah, oh boy, I'm telling you goodbye, I'm telling you goodbye. এইডোখৰ আমি এতিয়া ঝৰ্ণা এটা পাৰ হ'ব লাগিব, পাহাৰৰ মাজেদি অহা পানী। চল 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 চল, আল্টিমেট মজা জেগা একদম। মই আপোনালোকে এতিয়া ৰাস্তাটো বটাবলৈ লৈছোঁ। আপোনালোকে গোগামুখৰ পৰা সোমাই আহক, NSPC আপুনি মহৰি কেম্প তিনিআলি পাওঁহি। মহৰি কেম্পৰ পৰা আপোনালোকে ডাইৰেক্ট বৰলা যোনটো চাৰিআলি বা তিনিআলি কয় সেইটোলৈ গুচি আহক। বৰলা তিনিআলি পোৱাৰ পিছত আপোনালোকে ৰাইট ছাইড লৈ লওক, ৰাইট ছাইডৰ অলপ আগলৈ আহি পিনি আপুনি এই স্পটটো পাই যাব। তাৰপৰা এতিয়া এনেকৈ ট্ৰেকিং কৰিব লাগিব আৰু। বাকী এতিয়ালৈকেতো ভালেই লাগিছে। বাকী দেখা যাওক আগলৈ কি কি দুৰ্যোগ পাওঁ, কিবাকিবি পাওঁ, বা ৱাটাৰফলটো আমি পাওঁগৈ নাপাওঁগৈ সঠিকভাৱে। একচুৱেলি এইটো জেগাত য'ত এটাহে ৱাটাৰফল আছে দেই, আৰু লাষ্ট মানে তাৰ লাষ্ট এক্সিডেণ্টো হৈছিলে, এজন ঢুকাইছিলে ৱাটাৰফলটোত। অলপ পানী দ আছিলে, কিবা অলপ ওলাই নাহিলে। গতিকে যিসকলে চুইমিং নাজানে তেখেতলোকে আহিলেও মানে ডাইৰেক্ট পৰি নিদিব আৰু। এখেত পৰিলে একদম পানীত এইকণিত পাৰ হওঁতে। আমি এতিয়া আহি আছোঁ হাবিতলীয়া একদম লুংলুঙীয়া পাহাৰৰ মাজে মাজে বাটেদি। এডোখৰ উঠিলোঁ 60 ডিগ্ৰী এংগুলত একদম ওপৰলৈকে। এতিয়া আকৌ নামিছোঁ 30 ডিগ্ৰী এংগুলত তললৈ। মজা লাগিছে বাৰু, জবি হো জোতাই গিৰিতে পোৱা নাই। Tengo que hacer unos ojos, se ve. पूरा पानी पूरा गहरा मजा लगे एकदम अल्टीमेट माने सेक्सी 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 रानी मुखर्जी बैक एक्सचेंज करवा चलि আছে ইয়াত গোটে পেইন্টিংৰ সমান আছে আমাৰ স্প্ৰে পেইন্টিংৰ